নমস্কাৰ আপোনালোকে চাই আছে JobAssam.in আৰু আজিৰ এই ভিডিঅ'ত আমি আপোনালোকক দেখুৱাবলৈ গৈ আছো কি মেট্ৰিক পৰীক্ষাৰ ফলাফল কেনেকৈ চেক কৰিব 2025 বৰ্ষৰ মেট্ৰিক পৰীক্ষাৰ ফলাফল আজি ৰাতিপুৱা 10টা বজাত এনাউন্স হ'বলৈ গৈ আছে আপোনালোকে আমাৰ ৱেবছাইট JobAssam.in আৰু iresults.net ভিজিট কৰি নিজৰ ৰিজাল্টসমূহ চেক কৰিব পাৰিব ইয়াৰ লগত দুখন এন্ড্ৰইড এপৰ জৰিয়তে আপোনালোকে আপোনালোকৰ ৰিজাল্টটো চেক কৰিব পাৰিব সেই এপছসমূহৰ লিংক আমি এই ভিডিঅ'ৰ ডেসক্ৰিপচনত দি দিছো ইয়াৰ লগত আপোনালোকক আমাৰ ৱেবছাইটসমূহৰ লিংক এই ভিডিঅ'ৰ ডেসক্ৰিপচনত দিয়া আছে আপোনালোকে সেই লিংকসমূহ ব্যৱহাৰ কৰি অতি সহজে সোনকালে নিজৰ ৰিজাল্টটো চেক কৰিব পাৰিব এতিয়া আপোনালোকে ৰিজাল্টটো কেনেকৈ চেক কৰিব সেইটো সম্পূৰ্ণ প্ৰক্ৰিয়া আমি আপোনাক দেখুৱাবলৈ গৈ আছো সৰ্বপ্ৰথমে আপোনালোকে আমাৰ ৱেবছাইটসমূহ ভিজিট কৰিব লাগিব যেতিয়া আপোনালোকে ৱেবছাইট বা এপটো ওপেন কৰিব আপোনালোকৰ ওচৰত এনে ধৰণৰ এটা ফৰ্ম লোড হ'ব এই যিখন ফৰ্ম আছে সেইখন ৰাতিপুৱা 10টা বজাত লোড হ'ব আপোনালোকে এই ফৰ্মত দেখা পাই আছে ৰোল কোড আৰু ৰোল নম্বৰ দিব লাগিব আৰু যেতিয়া আপোনালোকে এই দুয়োটা তথ্য এন্টাৰ কৰি এই সাবমিট বাটনটোত ক্লিক কৰিব আপোনালোকৰ ওচৰত এনে ধৰণৰ এখন মাৰ্কশিট লোড হ'ব এই মাৰ্কশিটত আপোনালোকে দেখা পায় মাৰ্কস ডিটেইলৰ লগতে পাৰ্সোনাল ডিটেইলো থাকিব পাৰ্সোনাল ডিটেইলত আপোনালোকে ৰোল নাম্বাৰ ডেট ইয়াৰ লগত সেন্টাৰ কোড সেন্টাৰ নেম স্কুলৰ কোড স্কুলৰ নেম আৰু নিজৰ যিসমূহ পাৰ্সোনাল নেম ৰেজিষ্ট্ৰেচন নম্বৰ ফাদাৰ্স নেম মাদাৰ্স নেম আৰু ডেট অফ বাৰ্থ এই সকলোবোৰ তথ্য থাকিব ইয়াৰ লগত আপোনালোকৰ মাৰ্কশিটৰ যিসমূহ তথ্য থাকে যেনে ধৰণৰ আপোনালোকে থিওৰিত কিমান পাইছে টোটাল মাৰ্কস কিমান পাইছে কিমান আছিল পাছিং মাৰ্ক অবজেক্টিভ ডেসক্ৰিপটিভ এই যিসমূহ পেপাৰ আছে সেইসমূহত আপোনালোকে কিমানকে নম্বৰ পাইছে সেই সকলোবোৰ তথ্য আপোনালোকে সম্পূৰ্ণ এটা মাৰ্কশিট দেখা পাব আমাৰ ৱেবছাইটৰ জৰিয়তে আপোনালোকে এই মাৰ্কশিটটো প্ৰিন্ট কৰি উলিয়াবও পাৰে যদি আপোনালোকে প্ৰিন্ট কৰিব বিচাৰে এই যিখন ওপৰৰ প্ৰিন্ট অপচন আছে এই প্ৰিন্ট অপচন ব্যৱহাৰ কৰি নিজৰ মাৰ্কশিটটো প্ৰিন্ট কৰিব পাৰে ইয়াৰ লগত শেয়াৰ অপচন ব্যৱহাৰ কৰি আপোনালোকে আপোনালোকৰ ৰিজাল্টটো শেয়াৰ কৰিব পাৰিব এইটো আছিল সম্পূৰ্ণ প্ৰক্ৰিয়া মেট্ৰিক পৰীক্ষাৰ ফলাফল চেক কৰা 2025 বৰ্ষৰ যিসকল ক্যান্ডিডেটে নিজৰ পৰীক্ষাত অৱতীৰ্ণ হৈছে তেওঁলোকৰ বাবে যদি আপোনালোকে এই ভিডিঅ'টো চাই ভাল পাইছে তেন্তে এই ভিডিঅ'টোক লাইক কৰক যদি আপোনালোকে ৰিজাল্টটো চেক কৰিব বিচাৰে তেন্তে এই যিসমূহ ডেসক্ৰিপচনত দিয়া লিংক আছে সেইসমূহ ব্যৱহাৰ কৰক যদি কোনো ধৰণৰ সমস্যাৰ সন্মুখীন হয় এই ভিডিঅ'ৰ কমেন্ট সেকশনত উল্লেখ কৰক এই ভিডিঅ'টো চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ